সফলতা লাভ কৰিলোঁ, মই অত্যন্ত সুখী হৈছোঁ। আজি ঘোষণা হোৱা অসম অসামৰিক সেৱা পৰীক্ষাত ৰাইজৰ ভিতৰতে শীৰ্ষস্থান অধিকাৰ কৰি সমগ্ৰ ৰাইজৰ লগতে গোলাঘাটলৈ গৌৰৱ কঢ়িয়াই আনিলে কংকনজ্যোতি শইকীয়াই। গোলাঘাটৰ তেনপুৰৰ স্বৰ্গীয় চন্দেশ্বৰ শইকীয়া আৰু ৰাজুমণি শইকীয়াৰ পুত্ৰ কংকনৰ সাফল্যত গৌৰৱান্বিত গোলাঘাটবাসী। আনহাতে পুত্ৰৰ সাফল্যত সুখী মাতৃয়ে ভৱিষ্যতে সৎ আৰু নিষ্ঠাৰে কাম কৰি যোৱাৰ বাবে আশীৰ্বাদ প্ৰদান কৰে পুত্ৰক। কংকনৰ সাফল্যত এতিয়া সমগ্ৰ গোলাঘাটবাসীৰ মাজত এক আনন্দ উল্লাস দেখিবলৈ পোৱা গৈছে। প্ৰথম অনুভৱ হিচাপে মই প্ৰথম খুব আচৰিত হৈছিলোঁ, প্ৰথম স্থান দখল কৰিবলৈ সক্ষম হৈছোঁ বুলি গম পায়। কিন্তু বৰ্তমান যথেষ্ট ভাল লাগিছে, সুখী অনুভৱ কৰিছোঁ, গৌৰৱান্বিত অনুভৱ কৰিছোঁ। আৰু মোৰ যিখিনি বন্ধু বান্ধৱ, ঘৰৰ পৰিয়ালৰ সদস্য, ওচৰ চুবুৰীয়া সকলোৰে ওচৰত মই কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। তুমি কেনেধৰণে প্ৰিপেয়াৰ হৈছিলা এই প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে? হয়, মই APSC দিয়াৰ উদ্দেশ্য মোৰ বহুত আগৰ পৰাই আছিলে। মই পষ্ট গ্ৰেজুৱেশ্যন যেতিয়া কৰি আছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত, তেতিয়াৰ পৰাই মই অলপ চলপ প্ৰস্তুতি চলাবলৈ আৰম্ভ কৰিছিলোঁ। তাৰপিছত যেতিয়া স্নাতকোত্তৰ পৰীক্ষাত উত্তীৰ্ণ হ'লোঁ, তাৰপিছত মই অলপ ছিৰিয়াছলি লাগিলোঁ। কিন্তু সেই সময়তে মই অন্যান্য প্ৰতিযোগিতামূলক পৰীক্ষাসমূহো দি আছিলোঁ আৰু তেনেকুৱাতে মই গুৱাহাটী উচ্চ ন্যায়ালয়ত চাকৰি পাইছিলোঁ। জুডিচিয়েল এছিষ্টেণ্ট হিচাপে মই বৰ্তমান কৰ্মৰত, আৰু চাকৰিৰ মাজতে মই প্ৰিপেৰেশ্যন কৰি আছিলোঁ। হয়, মই একেবাৰে প্ৰাথমিক শিক্ষা গ্ৰহণ কৰিছিলোঁ গোলাঘাট 3 নং টাউন চানমাৰী নিম্ন বুনিয়াদী বিদ্যালয়ৰ পৰা। তাৰপাছত গোলাঘাট চৰকাৰী বেজবৰুৱা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈছিলোঁ। তাৰপিছত মই গোলাঘাট দেৱৰাজৰে মহাবিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞান বিষয়ত স্নাতক ডিগ্ৰী আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা পদাৰ্থ বিজ্ঞান বিষয়তে স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিবলৈ সক্ষম হৈছিলোঁ। এই আটাইবোৰ পৰীক্ষাতে কিন্তু সি সৰ্বোচ্চ নম্বৰ অধিকাৰ কৰিছিলে, ফাৰ্ষ্ট ক্লাছ পাছ আছিলে প্ৰত্যেকটো পৰীক্ষাত। সফলতা লাভ কৰিলোঁ, মই অত্যন্ত সুখী হৈছোঁ। তেওঁক মই সৰুৰ পৰা যিটো যিগতে শিকাইছিলোঁ তেনেকৈ আগবাঢ়ি গৈছে। পাপা কৰাটো অশেষ চেষ্টা আছিলে তাৰ। APSC পৰীক্ষা প্ৰথম পৰীক্ষাটো দিওঁতে তেওঁ ভাত বনাই খুৱাইছিলেগৈ, এতিয়া কিন্তু তেওঁ নাই। মই সেইকাৰণে আজি কথাবিলাক ভালকৈ ক'ব পাৰে, মোৰ মনটো দুখ লাগিছে। আজি তেওঁৰ কথাটো কিমান সুখী হ'লহেঁতেন। এতিয়া তেওঁক কৈছোঁ, যি হৈছে ভালেই হৈছে, সকলো কাম তুমি নিষ্ঠাৰে কৰি আগবাঢ়ি যোৱা বাবা। মই কৈছোঁ যে সকলো কাম নিষ্ঠাৰে কৰা আৰু ভৱিষ্যতে যাতে একো অন্যায় নোহোৱাকৈ সকলোৰে যাতে ৰাইজৰ কাম সকলো কামবিলাকে তুমি নিষ্ঠাৰে কৰিব পাৰা, সেইটোৱে মোক তেওঁ ৰাখিব। সৰুৰ পৰা তাক অশেষ যত্ন কৰিছিলোঁ। LP3 BP পাইছে, MEত BT পাইছে, মেট্ৰিকত 47 পাই পেলাই সি ডিষ্টিংচন পাইছে, ষ্টাৰ পাইছে। তাৰপিছত হায়াৰ ছেকেণ্ডেৰী ডিষ্টিংচন পাইছে, তাৰপিছত BSC ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হৈছে। ফিজিক্সত সি ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ভিতৰতে প্ৰথম হৈছে। হাইকোৰ্টত, গুৱাহাটী হাইকোৰ্টত সি ছাৰ্ভিচ কৰি আছিলে। ভাল লাগিছে ন? ভাল লাগিছে। আজি আপোনালোকক চব গোট খাইছে, মানুহখিনিয়ে তাৰ ৰিজাল্টৰ খবৰ পাই সকলো আহিছে, কাৰণে আশীৰ্বাদ দিছে। মই সেইটো কাৰণে বহুত সুখী, যদিও মনটো দুখ লাগিছে কিন্তু এফালৰ পৰা মই বহুত সুখী। প্ৰিপেৰেশ্যন কৰিছে, নাই অত্যন্ত কষ্ট কৰিছে, কিন্তু অত্যন্ত কষ্ট কৰিছে। এইবিলাক কিতাপ পঢ়িবলৈ হ'লে এখন দুখন কিতাপ পঢ়িলে নহ'ব, গোটেই কিতাপ পঢ়ি বা ৰাতি টোপনি ক্ষতি কৰে। মই কওঁ তুমি খোৱা, ৰাতি এডোখৰলৈকে মই ফোন কৰি থাকোঁ, তুমি পঢ়িয়া। ৰাতিপুৱা মই জগাওঁ তাক, 8 বজাৰ লগে লগে তুমি উঠা, মোৰ লগত পূৰা যোগাযোগ থাকে। তাৰমানে তুমি উঠা, পঢ়া, তোমাৰ পৰীক্ষা আছে, কি কৰিলা, তুমি ভগৱানৰ ওচৰত ধূপডাল দিবা, আগবাঢ়ি যোৱা, আৰু পাপালৈ সেৱা এটা জনাই যাবা। সেইবিলাক কথা মই তাক শিকাওঁ, ফোনৰ যোগে শিকাওঁ, মোৰ পৰা দূৰত থাকে তুমি। সেইবিলাক শিকোৱাৰ পাছত এতিয়া ফলাফল লাষ্টত ভাল আহিলত মোৰ মনটো ভাল লাগিছে, যদিও মই কান্দিছোঁ, এওঁলৈ মনত পৰি মোৰ দুখ লাগিছে, কিন্তু এনেই মই খুব গৌৰৱান্বিত হৈছোঁ। আনন্দ হৈছোঁ কোপেন।